আৰু এয়া কেক ৰেডি। বাহিৰৰখিনি ফ্ৰেছ, ভিতৰত শুকাই আছে। হেল্ল' এভৰিৱান, গুড মৰ্ণিং। আজি ৰাতিপুৱাই ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়া শুই উঠি আহিছোঁ আৰু পিছফালৰ এইখিনি ফুলখিনি অকণমান চাইছোঁহি, একেবাৰে শুকাই আছে, পানী দিয়া নাই। পানীখিনি দি লওঁ। And I'm burned by the morning light. I make the same mistake more than twice. Same song, but brand new dance. I wear out my third second chance. You take my breath and I can't get it back. Might be down. কালি ইয়াতে তিয়াই থৈছিলোঁ এলমণ্ড আৰু আখৰোট। সদায় নহয় আৰু যেতিয়া মনত পৰে তেতিয়া তিয়াই থওঁ। আৰু ৰাতিপুৱাই গৰম পানী গিলাচৰ লগত থাকিলে এনেদৰে মনত পৰিলে খোৱা হয়। আৰু বাহিৰত ৰ'দ দি আছে, জীয়াই ৰ'দতে বহি কি খাই আছা? আৰু আজি বহুত দিনৰ মূৰত ৰ'দ দিছে। আৰু এইফালে চাহপাতখিনি শুকুৱাই থৈছোঁ ফুলৰ গুৰিত দিবলৈ। আৰু গাখীৰ চাহ হ'লে চাহপাতখিনি ভালদৰে ধুই এনেদৰে ৰ'দত দিব লাগে। আৰু এইখিনি কেঁচা জলকীয়া আৰু সৰিয়হ শুকুৱাই থৈছোঁ জলকীয়া আচাৰ বনাবলৈ। দাদাহঁতক এই খচি নাথাকিবা, খচি নাথাকিবা। এই হেৰি আঙুৰ কেইটামান খাই লোৱাগে যোৱা। ক্লাছ খতম? কি হৈছিলে আজি? আৰু এইকেইটা ফুল নতুনকৈ আনিছিলোঁ, কেইবাদিনো হ'ল, এতিয়া ৰুব লাগিব। আৰু এইকেইদিন আমাৰ মিস্ত্ৰীয়ে কাম কৰি আছে ঘৰত, সেইকাৰণে আপোনালোকে মাজে মাজে ভিডিঅ'বোৰত চাউণ্ডবোৰ শুনি থাকে। আচলতে ওপৰত এটা পাৰ্ট বনাই থোৱা আছিলে, এতিয়া ফিনিচিঙৰ কাম কৰি আছে। আৰু লগতে মই বনাই আছোঁ এইটো কিটচেনৰ কাৰণে। কিটচেনৰ কৰ্নাৰত অকণমান এয়া খালী জেগা আছিলে একুৱাগাৰ্ডটোৰ তলতে। এই স্পেচটো আচলতে ইউটিলাইজ কৰিবৰ কাৰণে মই এইটো বনাইছোঁ, এক্সটেণ্ড কৰি ইয়াতে লগাই দিব লাগিব ৱালত। আৰু এইখিনিতে এইটো এনেধৰণৰ হ'ব, ফিনিচিং হোৱা নাই। আৰু হোৱাৰ পিছত আপোনালোকক দেখুৱাম ভালদৰে। আৰু এটা বস্তু বনাইছোঁ, সেইটো আপোনালোকক দেখুৱাম, পিছত গম পাব। আৰু বহুত দিন হ'ল কেক বনোৱা নাই, আৰু আজি ভাবিছোঁ এটা চুজিৰ কেককে বনাওঁ। আৰু লগতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কেনেদৰে বনাওঁ ৰেচিপিটো। চুজি দিছোঁ 1 কাপ। চুজিৰ কেক বনালে আচলতে বহুতে দৈ দিয়ে, আৰু মই আজি দৈ নিদিয়াকৈ বনাম, প্লেইন গাখীৰ দিয়ে। আৰু মই ইয়াত গাখীৰ ব্যৱহাৰ কৰিছোঁ আমুল তাজা। আপোনালোকে যিকোনো গাখীৰ ব্যৱহাৰ কৰিব পাৰে, খালি বেছি গৰম হ'ব নালাগে, নৰ্মেল টেম্পাৰেচাৰত থাকিব লাগে। গাখীৰৰ পৰিমাণটো ইয়াত আপোনালোকে নিজে আন্দাজ কৰি ল'ব পাৰিব। চুজিখিনিত ভালদৰে মিহলি হ'লেই হৈ গ'ল। যিহেতু চুজিখিনি ফুলি আহিব, সেইকাৰণে আমি অলপ সময় এনেদৰে গাখীৰ সানি আধা ঘণ্টামানৰ কাৰণে ৰাখি থ'ব লাগিব। আৰু এতিয়া আধা ঘণ্টামানৰ কাৰণে এনেদৰে ঢাকি ৰাখিম। আৰু এইখিনি সময়তে মই বনাই লৈছোঁ জলকীয়া আচাৰখিনি। অথনি যে শুকুৱাই ৰাখিছিলোঁ ধুই মেলি, তাৰে এতিয়া অলপ জলকীয়া লৈ লৈছোঁ মই, গোটেইখিনি নবনাওঁ। অলপ জলকীয়া লৈ এতিয়া জলকীয়াখিনি সৰু সৰুকৈ কাটি ল'ম। আৰু কাটিবৰ কাৰণে মই কেঁচি এখন ব্যৱহাৰ কৰিছোঁ। আৰু এনেদৰে কাটিলে হাতত পোৰাৰ ভয় নাথাকে। আৰু নিজৰ জোখমতে কাটি ল'ব এনেদৰে। এয়া কাটি হৈ গ'ল, এতিয়া মছলাখিনি ৰেডি কৰি লওঁ। প্ৰথমে লৈছোঁ এয়া 2 চামুচ সৰিয়হ। সৰিয়হ মই ইয়াত অলপ বেছিকৈ দিম। অকল সৰিয়হৰ লগতো কেঁচা জলকীয়াৰ আচাৰ বনাব পাৰি। মই অৱশ্যে ইয়াত বেলেগ মছলাও ব্যৱহাৰ কৰিম। আৰু আধা চামুচ মই মেথি গুটি দিলোঁ। আৰু লগতে দিছোঁ গোটা জিৰা, গোটা ধনিয়া, আধা চামুচ দিছোঁ আজৱাইন, আৰু আধা চামুচ দিছোঁ কালজিৰা। আৰু গোটেইখিনি এতিয়া অকণমান গৰম কৰি ল'ম। গৰম হোৱাৰ পাছত মিক্সিত গুড়ি কৰি ল'ম, একেবাৰে মিহি নকৰোঁ। আৰু এয়া মছলাখিনি প্ৰথমে কেঁচা জলকীয়াখিনিৰ লগত এতিয়া দি দিছোঁ, ভালদৰে সানি ল'ম। এয়া দিছোঁ আধা চামুচ হালধিৰ গুড়ি, আৰু আধা চামুচ দিছোঁ নিমখ, আৰু আধা চামুচ দিছোঁ মই ক'লা নিমখ। আৰু ক'লা নিমখ দিলে আচাৰৰ টেষ্টটো খুব ধুনীয়া হয়।
এয়া মই মিঠাতেল দিছোঁ 3 চামুচ আৰু লগতে দিছোঁ 2 চামুচ ভিনেগাৰ আৰু গোটেইখিনি এতিয়া ভালদৰে মিক্স কৰি দিছোঁ আৰু খুব ধুনীয়া গোন্ধ এটা ওলাইছে আৰু এনেদৰে বনোৱা কেঁচা জলকীয়াৰ আচাৰ খাবলৈ খুবেই ভাল হয় এতিয়া খাবলৈ ৰেডি এনেদৰে খাব পাৰিব নাইবা 2-3 দিনৰ পিছত খালে টেষ্টটো আৰু বেছি ভাল হয় আৰু আপোনালোকে ৰাখি থ'ব পাৰে যিহেতু ভিনেগাৰ দিয়া আছে আৰু জলকীয়া বেছিকৈ বজাৰৰ পৰা আনিলে এনেদৰে বনাই ৰাখিব পাৰে এতিয়া বনাবলৈ লৈছোঁ চুজিৰ চকলেট কেকটো আৰু চুজিখিনি যে গাখীৰত ভিজাই ৰাখিছিলোঁ আৰু এয়া বহুতখিনি ফুলি আহিছে আৰু এতিয়া ইয়াতে মিলাই দিছোঁ 2 চামুচ ৰিফাইন তেল ডাঙৰ চামুচেৰে আৰু এইখিনি এতিয়া মিক্স কৰি ল'ম ভালদৰে ভালদৰে ৰিফাইন তেলখিনি মিক্স হৈ গৈছে আৰু এতিয়া এইখিনি সময়তে দিছোঁ চেনি কাপটোৰ জোখেৰে 4/3 আৰু লগতে দিছোঁ আধা চামুচ নিমখখিনি দিলে আচলতে মিঠাটো বেলেঞ্চ হয় আৰু চেনিটো আপোনালোকে নিজৰ আন্দাজমতে দিব সোৱাদটো যেনেদৰে বিচাৰে আৰু এইখিনিও ভালদৰে মিক্স কৰি ল'লোঁ আৰু এতিয়া দিছোঁ ময়দা 2 চামুচ ডাঙৰ চামুচৰ জোখেৰে আৰু লগতে দিছোঁ বেকিং পাউডাৰ 1 চামুচ গোটেইখিনি ভালদৰে চালি লৈছোঁ আৰু যিহেতু মই এতিয়া বনাবলৈ লৈছোঁ চকলেট কেক সেইকাৰণে কোকো পাউডাৰ দিছোঁ 3 চামুচ এইখিনিও ভালদৰে চালি লৈছোঁ আৰু গোটেইখিনি এতিয়া ভালদৰে লাহে লাহে মিক্স কৰি ল'ম আৰু এয়া আমাৰ চুজি কেকৰ বেটাৰটো পুৰা ৰেডি হৈ গ'ল এতিয়া কেক টিনটো উঠাই অকণমান থপথপাই দিছোঁ আৰু কেকটো আজি মই অটিজিতে বনাইছোঁ আপোনালোকে কেৰাহীটো বনাব পাৰিব খুব ধুনীয়া হয় আৰু এতিয়া 30 মিনিটৰ কাৰণে বেক হ'বলৈ দিম আৰু 30 মিনিটৰ পাছত আৰু এয়া কেক ৰেডি এতিয়া কেকটো কাটিব জীয়াই তাই কাটি একেবাৰে আপোনালোকক টেষ্ট কৰি দেখাব কেনেকুৱা হৈছে দেখাই দিয়া এইটো বঢ়িয়া মোৰ আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি ভাল পালে তেতিয়াহ'লে এটা লাইক আৰু শ্বেয়াৰ কৰিব নতুনসকলে লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে থকা বেল বাটনটো প্ৰেছ কৰিবলৈ নাপাহৰিব পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ বাই বাই